খং উঠিবা অমন উপফালা পা মা ডাঙৰ সেইটো মৰম বলিয়া এনেকে কৈ আপুনি মাৰিব লাগিব তাত নহ'লে বহুত আঁতৰত হৈ আছে বস্তুটো কৰিছে আপোনালোকে এষাৰ কথা ৰিহাৰ্চল হৈ নাথাকিব এতিয়া ফলাফল ফোন কৰিলা এইটো কি বেগ লৈ আনিলে হ'বনে না আপুনি ৰেডি ওকে একদম মূৰৰ ওপৰত লৈ যাব বগা যেন পুৰা বাইটনেছ আহি আছিল আৰু কি গৰম ভিডিঅ' মিঠা মিঠা চাৱনিৰে কৰিম না বেছি চবে নিজৰ নিজৰ কামত বেছি ডান্স মাৰিব ৰিলচ বনাব লাগি আছে পানী লৈ আনা 2 লিটাৰ বটলে আছে তাতে গাড়ীত মোৰ দৰে দেখিব এটা মানুহ বহি আছে অলপ আঁতৰি যাবা গৈ পেলাই দাদাই গাব বুলি ধৰিবা যেতিয়া তুমি তেতিয়া ইহঁত বা আঁতৰি পেলাই আছোন এইফালে বৰ অসুবিধা জোনাকি তোমাৰ হাঁহিতে বলো যে বলিয়া লাইট গুচি গ'ল দিয়া বলো যে বলিয়া বেয়া আমি কিয় কৈছোঁ বুঢ়ে কৈ বেলেগ গানৰ কাৰণে আছে নাই নাই এইটো পিন্ধি দিয়ক ফটো এইটো চিঙি আছে কেনেকে পিন্ধিব তাই কেনেকে দেখাই দিব পাৰো না কনফিউজ হৈ নাথাকো মানে ভিডিঅ' এইটো মাইদম মিউজিক আছেতো ড্ৰোন এতিয়াও মাৰিব লাগিব এতিয়াও এইটো তেনেকে কৰিব ৰ এইটো ভূত
বেটেৰী নাই আৰু কৈছে সোনকালে কৰা দে জলদি কৰ এতিয়া তোমাৰ তুমি যে কৈ থাকা সদায় Good. बढ़िया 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 Yes. ऊपर ले जा उल्टा मुख कर तुम्हारे हाथीते बोलू जे बोली Start. যে জ্বলি আছে তোমরা হাওয়ার কাৰণে হেৰি কি কয় বহাগত গৰুটো গাত হয় তেনেকুৱা নিচিনা লাগিছে এইটো নিসিজিবই ভাতত হৈ যাব এইটো কেদি গৈ কিনি গাত হ'ল এতিয়া কথা বুজিছানে এই বহাগত গৰু গাত হয় এনেকৈ কৰি দিয়া এইটো কুটিলো গেলি গৈছে আটা খাই লোৱা মাংসটো বনাই দিবা নমস্কাৰ বন্ধু বান্ধৱীসকল এতিয়া বৰ্তমান আমি এতিয়া বৰ্তমান টেঙাপানীত আছোঁ ঘামি কৰি একদম অৱস্থা নাই গোটেই দিনটো বহুত কষ্ট হৈছে বহুতখিনি কষ্ট কৰি আমি এটা গানৰ কাম কৰি আছোঁ বহুত সৰুৰে পৰা দেখি অহা এজন হিৰো তেখেতৰ লগত মোৰ বহুত কাম কৰাৰ বহুতেই মন আছিলে কিন্তু আজি সেই সপোনটো পূৰ্ণ হ'ল আজি তেখেতক পালোহি ভাল লাগিলে এজ এ হিৰো হিচাপে তেখেতে কাম কৰিছে আৰু মই ডাইৰেকশ্যন কৰিছোঁ গানটোত আমাৰ ওচৰত কোন আছে চাওক আমাৰ মৰমৰ দাদা এয়া আছে দাদা এয়া নয়ন দা আছে ফটো উঠি আছে গোটেইবিলাক প্ৰায় শেষ হৈছেহি খুব ভাল লাগিলে দিনটো কাম কৰিলোঁ যথেষ্ট বৰষুণ আছিলে কিন্তু বতৰটোৱে আমাক সহায় কৰিলে প্ৰকৃতিয়ে আমাক কামটো কমপ্লিট হ'ল খুব সুন্দৰকৈ ভাল লাগিলে ধুনীয়া গান এটা হ'ব সকলোকে ধন্যবাদ জনাইছোঁ গ্ৰুপখিনিও যথেষ্ট কষ্ট কৰিছে ভোকে লঘোণে কাম কৰিছে সকলোৰে ভোক লাগিছে বোলে ভণ্টিবিলাকৰ যিটো কষ্টৰ ফল মিঠা হ'ব ভাল লাগিছে দাদাক বহুত সৰুৰ পৰাই চিনি পাওঁ অঁ আৰু বহুত সৰুৰ পৰাই দাদাৰ লগত কাম কৰাৰ বহুতেই মন আছিলে মোৰ হাফ পেণ্ট পিন্ধাৰ পৰা দেখিছোঁ আজি মোৰ মানে বস্তুটো পৰিপূৰ্ণ হ'ল বুলি মই নিজকে ভাবোঁ আৰু এইখন ফিল্ডত কাম কৰি আছে বহুত দিনৰ পৰা মই লগেই হোৱা নাছিলোঁ আমি সৰুৰে পৰা আমাৰ মানে ওচৰা ওচৰি সম্পৰ্ক বুলি ক'ব পাৰি আজি বহুত দিনৰ পাছত কামটোৰ কাৰণে বিচাৰিলে গতিকে নকৰোঁ বুলি ক'ব নোৱাৰিলোঁ আহিলোঁ এইটোৰ জৰিয়তে আজি আৰম্ভণিহে আচলতে ভাল ভাল ডাঙৰ কাম কৰিম আলোচনী কৰিব লাগিব ঠিক আছে ধন্যবাদ আপোনালোকে গানটো চাব ৰিলিজ দিম নিশ্চয় এইকেইদিনতে ধন্যবাদ